পিকে ষ্ট আইকু চানেলু আপোনালোক বহুত বহুত স্বাগত বন্ধু ত' আজি আমি ডিছকচন কৰিব লেটৰ ৰাইট অপ্লিকেশ্যন ৰাইটিংৰ ইম্পৰ্টাণ্ট টিপছ এণ্ড হিণ্টছ তা মানে বহুত ডাউট্ৰে এ চাৰ নিউ ষ্টাইলৰ ফৰ্মট অঁ অল্ড ষ্টাইলৰ বি ফৰমেট অঁ আমি কেল' কৰিবি ডিষ্ট্ৰিক্ট কোৰ্ট এক্সামিনেচন অদৰ এগামিনেচন তো মোৰ আগৰ কিছু সেই টাইপটো কিছু কমেণ্টছ আছিলে মতে পিলা মানে কৰি মেচেজ বি কৰিলে তো আজিবি কিছু স্টুডেন্ট মানে মানে করে তো সে বহু ধন্যবাদ সে নয় নয় জিনিস রিসার্চ করছেন বাহার করছেন সেটি ফলো করছেন কিছু ডাউট লে মেটর মানুষ টিচর মানুষ পচার তো তো আপনার বহু বহু ধন্য ধন্যবাদ দেবী আপনার যোগী অন্য পিলা মানে শিখি পুজো কিছু তো নূয়া কিছু শিখে নি আপনার করা ইচ্ছা আছে সেইপা আপনার ধন্যবাদ দেবী তো কিছু ডাউট থাকে লেটর আপ্লিকেসন লেটর আপ্লিকেসন

যোন চি ডি এম কু লেখু আমাৰ যেমিতি হেডমষ্টৰ লিখোঁ লাইক আমাৰ যেমিতি আমাৰ এনি সৰ্ভিস আমাৰ হোল্ডৰ লখো এনি আমাৰ চৰ্ভিছ ডিপাৰ্টমেণ্টু লেখো তাক আমি হ'ব অফিচিয়েল লেটৰ আমি কওঁে তো সি আৰু লেটৰ ৰাইট অলগা আৰু আপ্লিকেশ্যন আপোনালোকৰ যা এই লেটৰ ৰাইট তাহ মে বি আপোনালোকৰ আপ্লিকেশ্যন ৰং আপে আৰু লেটৰ ৰাইট বি আপাৰে দেন তো বেছিকাল আপোনালোকৰ এই আপ্লিকেশ্যন বুলি আছিলে ত বটৰ আপোনাৰ যদি লেটৰ আছিলে আপোনাৰ কনফুজন হেৰি যেতিয়া আপোনাৰ অফিচিয়েল লেটৰ আছে আউট লেটাৰ ৰাইট ক' আউট লেটৰ ৰাটিং হ'ব আপোনালোকৰ ফাদৰ লিখিব কি ব্ৰদৰ লিখিব কি আপোনাৰ নিজৰ প্ৰিয় চাংক লেখিব ফ্ৰেণ্ড কুকু লে যিটো আপোনাৰ কিছু চিষ্টৰ ওখ ই আপোনালোকৰ যেমিতি ফেমিলি আপোনাৰ লেটৰ লেখুছে আপোনালোক কিছু বাৰ্তা দেৱাই কিছু ইনস্পিৰেচন দাবী আপোনালোকৰ মন ভাওক লিখিব অকজামিন ভাল প্ৰিপাৰেচন কৰিবলৈ আপোনালোকৰ ভাই লিখিব সেইটোৱে হ'ব ক'ৰ লেটৰ ৰাইট নে সেইটো হ'ব হোম লেটৰ ৰাইটিং যোন আমাৰ পৰ্চনা লেটৰ ৰাইটাকি আমি ইউজ কৰোঁ তো আপোনাৰ জাতিথে তাৰ টিকে ফৰ্ম অলগা মই কি মোৰ যি ক্লাছ দেখি নহয় মই ইংলিছ ক্লাছৰ গোটেই প্লেলিষ্ট বনাইছে সেই আপোনালোকৰ অল ক্লাচেছ ফ্ৰী মেম্বৰশপৰাই যি ক্লাছ বনাই সেইটো আপোনাৰ পেড মেম্বৰশ পেড ক্লাছে আছে বট আপোনালোকৰ যোনটো ফ্ৰী ক্লাছে আছে আপোনালোকৰ প্লেলিষ্ট আছে ঠিক আছে তোমি ক' হ'ব আপোনাক সব ক্লাছে আপোনালোকৰ ভিডিঅ' ক্লাছ মিজিব আপোনাৰ সেইটো পাইপাৰ যি দেখি নে থকা যায় দেখন্তু বহুত আপোনালোকৰ আগত যাব বহুত আপোনাক শিকিব কনফিউজ আপোনালোকৰ ক্লিয়ৰ হৈ যাব তো আজ মো ওল্ড লেটর রাইটিং নিউ লিটর রাইটিং উপরে টিকিট ডিসকশন করি টিকি আনাস করেছি পিল ডাউট লাগিয়ে আনা করি তাপরি আছে লেটার রাইটিং জিনিস কখন আপ্লিক জিনিস কম এটি বুঝিয়ে দে আপনার তো এটি আপনার রাখব দি প্রকার লেটার রাইটিং যেটা অফিসিয়াল লেটার রাইটিং অর অ্যাপ্লিকেশন রাইটিং দেন আপনার হচ্ছে লেটার রাইটিং অর ওন যেটা আপনার পর্সনা লটর রাইটিং টিকে অলগা তো এই এইটো যদি শিকিব ক্লাছ ফাষ্ট এই ক্লাছ দেখোন নচয়ত আপোনাৰ যদি কয় মোৰ স্পেচিয়েল ক্লাছ গোটেই আনিবি বট মই আজি ক'ব অফিচিয়েল লেটৰ ৰাইটৰ টিকে টি টছ অফিচিয়া লেটৰ ৰাইটৰ আপ্লিকেশ্যন ৰং তো আপ্লিকেশ্যন ক'ৰ মই আপোনাক কৈ আপ্লিকেশ্যন মিনিছ আপোনাৰ দৰখাস্ত আপুনি শুনি থাকিব ওলাই দৰখাস্ত মিনিমম আপোনাৰ যদি উৰিয়া মিডিয়াম পঢ়ি থাকে টেন ষ্টুডেণ্ট হ'ল আপোনালোকৰ কি প্লছ টু ষ্টুডেণ্ট জনাই পঢ়ি থাকে দৰখা দৰখাস্ত ক'ৰপৰাই দিয়া যায় আমাৰ কিছু জিনিছ পাৰবাৰ অঁ কিছু জিছ আমি কৰিবাৰ অতি আমি আমাৰ উপৰ অথৰি হ' কি আমাৰ উপৰ কিছু অফিচাৰ হওক আমাৰ উপৰ আপোনাৰ যিয়ে লোক অহিছিল আপোনাৰ দৰখা দিব আৰু লেটৰ আপোনাৰ আপ্লিকেশ্যন দোইং অফিচিয়েল লেটৰ ৰাইটিং চেম টু চেম আপোনাৰ আপ্লিকেশ্যন ৰাইংৰে যিবি ক'ম হ'ল পিলা মানে ডাউট ৰবোৰ ফৰ্মট আমি দেখিব ন প্ৰিভিয়'ল্ড আপোনাৰ শিখিচিছিল সেই ফৰ্ম দেখিব আমাক মাৰ্ক ক'লে ভাল মিলিব বঢ়িয়া কোৱচিন পিনে পচাৰি এই মই কণ্টিনি বহুত আগত বহুত পিলা মানে পচাৰু বট মই সেইটা নজৰ দে হাঁ মই আপোনাক ক'লি মই যেমি শিখু সেই আপোনাৰ কৰোঁ বেটাৰ ৰহিব বট এব পিলা মানে কৈছে ছাৰ আপোনাৰ শিখ লেটৰ ৰাইট আমি সেইটোৱে লিখিব ন এইবাবে ৰাইটং লিখিব আমাক তোমাক ন মাৰ্ক মিলে আমি কেমি ক'ম কৰিব আপোনাক শিকাওঁ কেমি এবে অল্ড নিউ ভৰ্চন বাহি গ'লি আপোনাৰ অল্ড জিন্স আমি শিখুওচোন ক'ৰ পৰাই ঠিক অঁ পিলা মানে ভাল কোচ্চি পজাৰি কি খব কিনি এই পজাৰ নাথাকে মই এই ডাউট ক্লিয়াৰ আপোনালোক কৰি দিবি আপোনাৰ মোৰ যি শিখুথি অল্ড লেটৰ ৰাইটিং অ'ৰ যি প্ৰিভিয় যেমিতি লেটৰ ৰাইট লেখা যায় সেই জিনি আপোনাক কোনোবাই মই এই লিখিব কৈছে এগামিনেচন তাৰ কাৰণ কয়ি আপোনাৰ নিউ লেটাৰ ৰটিং আপোনাৰ লেখিলে হ'ব কিছু প্ৰব্লেম নাই আপোনাক মাৰ্ক মিলিব বট তাৰ ডিছআডভাণ্টেজেছ মই আপোনাক ক'ব ক' অ নিউ লেটৰ ৰাইটৰ ত' সেইটা আপোনাৰ নিশ্চয় জাতি ৰখিব আপোনাৰ নিজে এইবোৰ প্ৰিপাৰেচন হৈ পাৰিব ঠিক অঁ ত' ফাৰ্ষ্ট আমি যোৱা ওল্ড লেটার রাইটিং আপনার ক্লাস করেছিল তো সেই ক্লাসটা দেখে দে লেটার রাইটিংটা পড়িয়ে কিন্তু এই লটর রাইটিংটা আপনার কমিটি কোটি কে লিখে মুি তো লেটার রাইটিংটা কোথাও কেউ টপিক্র লেটার রাইটিংটা আছে তো টপিক অনেক গোটা প্রোগ্রাম অফিসর লিখে যেটা কিশন সরভিস তো অ টেন ডেজর আই ডোনেশন আই ডোনেস আই কেয়ার ক্যাম্প গোটে অর্গানাইজেশন আপনার ভিলেজ রে ঠিক আছে মই এতিয়া আপোনালোক শিকাইছিল কেমি লেটৰ গোটেই লিখিব আৰু আপ্লিকেশ্যন গোটেই লিখিব এতিয়া লেটৰ আচি পাৰে আৰু আপ্লিকেশ্যন বা আচি পাৰে চেম তো গোটেই হ'ব আপোনালোকৰ অফিচ লেটৰ ৰাইট আৰু আপ্লিকেশ্যন ৰাইট আপোনাৰ ফামিলি বা যদি কৈছে ফেমিলি আপোনাৰ যি পঠাই যাওঁক সেইটোৱে যদি কৈছে মই তাপোৰে গোটেই স্পেচিয়েল ক্লাছ আনিবি মষ্ট অফ ষ্টুডেণ্ট মানে যদি এতিয়া ৰিকুৱেষ্ট ৰীতি আপোনালোক লাগিব ফৰ্ম লিখিব আপোনালোকৰ লেফ্ট সাইড্ৰে ফৰ্ম তই আপোনাৰ টু লিখিব এটা আপোনালোকৰ ফৰ্ম এইটো আপোনাৰ লিখিব আৱশ্যক নহয় ন লখিলে চলিব বট এই আপোনালোকৰ লিখিব ফ্ৰম মই আপোনালোকৰ জুম কৰি দেখাই দেৱান ছেকেণ্ড আপোনাক ৱেট কৰোঁ হা দেখন্তু এই আপোনালোকৰ ফৰ্ম লেখিলে এই আপোনালোকৰ চৰি আপোনালোক এই টু লিখিলে এতিয়া আপোনালোকৰ ফৰ্ম লিখিলে লেখা যায় নালাগে বুলিখি কিছু জিখি পাৰিব ফৰ্ম আপোনাৰ না এতিয়া আপোনালোকৰ আড্ৰেছ হ'ব গোটেই জিছি যিমান এক্সামিনচন দেচন দে কোৰ্ট এক্সামিনিচনৰে দুই হাজাৰ বাইছ মছাৰে আপোনালোক সেই যদি কোনো প্ৰকাৰ গাঁ এতিয়া দেখি পাৰিব এইখি পাৰিব কোচ্চনাই আপোনালোকৰ কোনো প্ৰাক গাঁও অ'ৰ নেম যদি মেনচন থাকিব সেই জিছ আপোনাৰ এই লিখিব নিজৰ জিছ কে লিখিব নাই নিজৰ আড্ৰেছ কে লিখিব নাই যদি কয় না এই আপোনালোকৰ ইনষ্ট্ৰকচন ফল' কৰিব লেটৰ ওপৰত

সবজেক্ট রাখলা আপনার টু পরে তবেলু সবজেক্ট থাকে সবজে আপনার যে দেখিপার তো কমিটি লিখা যাই রিকোয়েস্ট টু আরেঞ্জ এ টে ডেস আইকে ক্যাপ ভিলেজ ঠিক আছে तापर ये सार रहा सार लिखिपारे और सार अब्लिक देखिए आपडम लिखिए कम लिख कमा देपारे कारण आप जानी ना जो अफिसर से मैं सारे मैडम तो सार सार्ब्लिक मैडम देखिए आप कमा भी तो सब्जेक्ट देखेक्ट आरोप आर जो आपके सब्जेक्ट लाइन रहा है गोटे स्टेप आपके पाराग्राफ लिखे जो इंट्रोडक्शन आप देवे कौन भाई आने लेटर लिखा लाइक आज विथ ड्यू रेस्पेक्ट आई यूज टू ड्र योर यर कैंड अटेन्शन एंड सिक्क योर टाइमली हेल्प विथ उसेपेक्ट अफ द फलई फैक्ट तो किसी मोबाइल फैक्ट ये कौन जो आप नजर পকাবে উ রেসপেক্ট আপনার এটি লিখলে তাপরে মেইন যে আপনার সবজে যে জিনিস লিখে রাখার যা এটি অসুবিধা হচ্ছে কি আপনার যা বি জনাইবার তো আপনার এই এই গোটে যে আছে প্যারাগ্রাফে আপনার তো এটি আপনার কিন্তু এটি জিনিস কিন্তু জিনিস লেখা আপনার ভিডিও দেখিপারি

তো এবে পিলা মানে কৌশল স্যার গোটে নয় লেটর স্টাইল ফর্ম্যাট আসিছে সেই লেটাৰ ষ্টাইল ফৰ্ম চেঞ্জেছ অঁ দেখোন টো যা এই দেখুনচোন চেম টু চেম অঁ বট চেঞ্জেছ ক' হৈ মই এতিয়া দেখাই দেখোন গোটেই ষ্টুডেণ্ট মই এই গোটেই আপোনাৰ দেখি পাৰ্থিব স্পনচৰশপ কাৰি কৰোঁ এতিয়া দেখি পাৰ্থিব এই যি আপোনাৰ যি আপোনালোকৰ ৱেবচাইট অঁ ৱেবছাইটৰ গোটেই মই স্ক্ৰীশট ছমোচন কৰো প্ৰকাৰ কাহো এই মানে ইয়ে কৰোঁ দোষ দো নে কি মই এই জিছ দি অনলি আপোনালোক শিকাব কওঁ পিলাটি পচার পচারে মোট স্টুডেন্ট জন পচার পচারে তো মুখে রেকিটিফাই করতে সে আবার এগ্রি হয়েট আপনার এটি মুখ কিছু জিনিস কেদেছি যদি আপনার ইভেন আপনার যদি এবার স্টুডেন্ট আপনার যদি নিউ ফর্মেটে লেখা যাচ্ছেন দেখুন এখাগালে ফর্ম যেমন আপনার ফর্ম লেখা যাই

এটি আপনার ফ্রম জনা পড়লানি কি টু জনা পড়লি ও দ্যচ ও ডি পলিটিক্যাল সাইন্স ডি ডিপার্টমেন্ট কি কলেজ যা বিপর্যড্রেস অনেক ডিমেট হলানা ফর্ম এবং টু বি এটি নাই ঠিক আছে এটি ফাইনা ডি ভাৰিটি কম ৰি ডিছআডভাণ্টেজ আপোনাৰ ডিছআডভাণ্টেজ ক'ৰবাৰ এই যদি আপোনাৰ নিউ ফৰ্মুজ কলে কিছু অসুবিধা নাই আপোনাৰ মাৰ্ক আচিব বট কডডভাণ্টেজ ৰখে সেই জিহি পজিট নেচন ৰে কেৱল নেগেট নেচন হেৰি কাৰণ এই হ'ব ষ্টাইল ফৰ্ম নিউ ৱেব ফৰ্মা পিনে ফৰ্মাটুবি আপোনালোকৰ যি অছ এছ এছ চিজিএল এইচু জিছবি এই ফৰ্ম বট ডিষ্ট্ৰিক্ট কোৰ্ট আপোনাৰ কোনো ডিছ আডভেজ আপোনাক এইদি ক্লাছটো দেখোন শেষ পৰ্যন্ত আপুনি বুজি যাব

যেনেকৈ আপোনালোকৰ কয় কথা দেন আপোনালোকৰ লেখাগেলে এতিয়া চকেণ্ড প্ৰায় এটা স্পেছ ৰহা কথা মানে টি স্পেছ ছায়েন এতিয়া আপোনালোকৰ ৰে কংক্লুজনৰ আপোনালোকৰ এতিয়া স্পেচ দেখি লিখিব কথা বট সেই ডাইৰেক্ট এই লিখি দিছে

বট ডিছডাণ্টেজ এয়া কি আপোনাৰ যি কোৱশ্চন পেপৰ যিয়ে বি কৰেকশ্যন কৰিব বি মেবি আপোনাৰ জুৰিছিয়া অফিচৰ জনা কাৰণ আপোনালোকৰ জুুডিয় এগামিচন দুডিয়া কোৰ্ট এগামিচন দিয়ে জুডিয়া সেই অফিচৰ জে একজামিচন আপোনালোকৰ ভেৰিফিকেশ্যন কৰিব অফিচিয়েল লেটৰ মই জানিবাৰে চবুৰে ৰট সাইডে সেনে লেখন্ত

ঠিক আছে আপনার এটি লেটর লেখিল ইয়স পিলে লেফট সাইড্র এটি কিছু স্পেস ফেস দে আপনার মনে হচ্ছে লেখা এই ফর্মারে ঠিক আছে ত যি মানে এটি ভেৰিফিকেচন কৰবে অফিচৰ মানে ভেৰিফিকেচন কৰিব যদি জনে আপোনাৰ য়ং অফিচৰ থাকিব যদি এই জিছ পাঠ পঢ়ি থনক অফিচৰ জেগা এই জিছ অলিভ যি ব'ৰ্ড হ'ব যি ৱেবচাইডৰো সেই পঢ়ি থাকিব যদি সি আপোনালোকে এতিয়া ডাইট মাৰিকি ছাডিদেৱ কিছু অসুবিধা আপোনাৰ দশ দশ মাৰ্ক কোডি কোডিয়ে মাৰ্ক দি দিব বৰ মনেক আপোনালোকৰ জনে অল্ড জজেছ পঢ়িলে সেই ফ'ল' কৰিবৰ সেনে ডে' যি অফিচিয়েল লেটাৰ যায় ক'ত যায় গোটেই ফৰ্ম সেই ফৰ্ম আপোনাক যেতিয়া পঢ়াইছোঁ প্ৰিভিয়লি तो से कौन हम से देखिए से भावे ये आपने किसी रंग लिखिं कि रंग यजाइन करके देखिपुए न्यू डिजाइन कनसेप्ट भी देखीपुर थे समय हिसाब से चेंज कर बट से देखिए ये कौन चेंजेस अच्छे से मेबी किसी अड़ुआ लागे तो आप जो कोड़े कोड़े मार्क आसपा से पाँच मार्क देखने देते কৰি ৰখি আপোনালোকৰ ডিছআডভভাণ্টেজেছ ক' মোক কিবি জুৰিচিয় কথা ক'ব অ' এছ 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 কথা মই জানি নে জুৰিছিয়েল এক্সামছ কথা কৈছোঁ আপোনাৰ যি কোৰ্টৰে একজামেচন দিয়া পাঁচ মাৰ্ক মিলিবি গাৰেণ্টি নাই মই কৈপি নাই আপোনাক যদি মতে কৈছে যদি ছাৰ নিউ ফৰ্মি আপোনাক মাৰ্ক মিলিব নাই বট আপোনাৰ যদি অল্ড ফৰ্মাট্ৰে লিখিব কাৰণ মোৰ প্ৰিভিয়লি মোৰ যেতিয়া এই নাইণ্টি পৰছেণ্ট অল অভৰ পিলা মানে হণ্ড্ৰেড পৰছেণ্টটো অল অভৰৰে মোৰ এই টু নাইণ্টি পৰচেণ্ট পিলা মোৰ জব পাই মই সমস্তবিলাক পিলা মতে এতিয়া কমন পৰচনা মেচেজ কৰিলে মই সেইদিনা নহয় লিখিব মই যেমি পঢ়ি সেই লিখিবকচেছ পাইছোঁ সেইকাৰণৰ কোনো প্ৰকাৰ এই ইংলিশৰ প্ৰব্লেম হৈ ঠিক আছে আপোনাৰ প্ৰাক্টছো ডিপেণ্ড কৰোঁ মই কৈ দিয়ে আপোনাৰ ফৰ্মেট আপোনাৰ লিখি দে ফৰ্ম আপোনাৰ হ'ব ন আপোনাক সেই জিছত বিষয়বস্তু আপোনাক লিখিব পাৰিব নাতিক জিছপাকে কি ত আপোনাৰ এই নিৰ্ণয় কৰোঁ আপোনাৰ এই নিউ ষ্টাইলখিব না অল্ড ষ্টাইল্ৰ লিখিব আপোনাক কৈ দিলি আপোনাক যিয়েবি দেখন্ত গোটেই জজেছ দেখোন জজেছ যদি দেখিবি সেই যদি নিউ কাইণ্ড অফ জেনেৰেচন আছে আপোনাক সবিক কৰি ছিডিদেবে যদি আপোনালোকৰ সেই অল্ড জেনেৰেচন আছিলে কাৰণ ম'ষ্ট অফ জজেছ অল্ড জেনেৰেচন আছিল কাৰণ মানে বহুত এজৰ লোক থাতি কি পৰীক্ষাৰ ভেৰিফিকেচন কৰ তৰ বেচিকাল যি ডেলি লেটৰ যাওঁ ডে'লি আপ্লিকেশ্যন যাওঁ ডেনি আপোনালোকৰ অফিচিয়েল ইছ্যু হ'ব লেটৰ যি ইছ্যু হ'ব গোটেই ফৰ্মে আপোনাৰ য'ত নিউ ডিজাইন আপোনালোকৰ এইবাৰৰাষ্ট্ৰীয় স্তৰৰ মানে চেঞ্জ হৈ জানে কি আপোনালোকৰ এই জিছা এই জিছা হৈ সেই ল' জিটো জানি থাকিব বাট এই জিনিটো জানে এই জিছ এমি চেঞ্জ হৈছি বুলি সেই আপোনালোকৰ ডিজ আডভাণ্টেজ ৰ মাৰ্ক ডিডকশন হৈ পাৰে তাই আপোনাৰ আপোনাৰ কথা শুনি আপোনাৰ আপোনাক যদি মন কওঁ আপোনাৰ লেখন্তু মোৰ কিছু অসুবিধা নাই আপোনাৰ যদি মানে সেই মাৰ্ক আচিব ন আচিব সেইটো পাৰিবি নাই বট মোৰ সজেচন আপোনাৰ মেণ্টৰ হিচাপে ভাবন্তু ভাই হিচাপে ভাবন্তু বন্ধু হিচাপে ভাবন্তু আপোনাৰ চাং হিচাপে ভাবন্তু কি আপোনাৰ টিচৰ হিচাপে ভাবন্তুজেছন দোঁ আপোনাৰ গ্ৰহণ কৰি লিখি পাৰিলে হ'ল তো সবুবলৈ কৈ মোৰ যেতিয়া ক্লাছেছ মোৰ এই ফৰ্মট হি দেখিব আপোনাৰ এই যি ষ্টাইল ফৰ্ম দেখি পাৰ্থিবমি আপোনাক এই কৈলি সেইম ফৰ্মতী ক্লাছ পঢ়াইছোঁ এই সেইম ফৰ্ম পঢ়াইছোঁ ত আশা কৰে আপোনালোকৰ ডাউট সব ক্লিয়ৰ হৈ যায় আপোনালোকৰ মই ছাডিদী আপোনাৰ ক'ৰ ফৰ্মুজ কৰো মতে বহুতথৰ এতিয়া কোচ্চ পিলা মানে পচাৰুচোন বুলি মই ক্লাছ আনিলি

তো যদি আপনার কেবি আউ গোটে ভালো ক্লাটটা যেটা ফ্যামিলি তো তো অলরেডি ক্লাস করে সারি আপনার যদি দেখুন আপ যদি কেবেন আনি এবং আদি আপনার কোথাও ডাউট থাকবে আপনি তো কমেন্ট করুন মুহ আপনার তো ক্লাস লাইক করুন সেয়ার করুন চ্যানেল সবসক্রাইব করা ভুল না রহিলি জয় জগন্নাথ নমস্কার